সাবধান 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 কৃষক বন্ধুসকল, আজি মোৰ এই ভিডিওটো আপোনালোকৰ ওচৰত আগবঢ়াৰ এটাই কাৰণ, আজিকালি বজাৰত এই যিবিলাক বীজ ভাণ্ডাৰৰ দোকান আছে, প্ৰত্যেক দোকান নহয়, কিছুমান দোকানত আপোনালোকে ডুপ্লিকেট ৰাসায়নিক ঔষধ আপোনালোকে পাব, আনকি ডুপ্লিকেট ৰাসায়নিক সাৰো পাব। গতিকে তাৰে এটা মই প্ৰমাণ সহকাৰে মই আপোনালোকক মোৰ ভিডিঅ' স্ক্ৰীণত দেখুৱাইছোঁ। এটা নিউজ চাওক, এটা বাতৰি চাওক, এই বাতৰিটো কি ধৰণৰ বাতৰি, কি কৈছে অলপমান শুনি লওক। কৃষকৰ জনপ্ৰিয় ৰাসায়নিক ঔষধত দুষ্টচক্ৰৰ সাঁতোৰা। ইণ্ডোফিল ইণ্ডাষ্ট্ৰি লিমিটেড কোম্পানীৰ প্ৰস্তুত কৰা হৈছে নকল ৰাসায়নিক ঔষধ। দৰঙৰ লালপুলত উদ্ধাৰ কৰা হৈছে নকল ৰাসায়নিক ঔষধ। দীৰ্ঘদিনৰ পৰাই নকল ঔষধৰ ৰমৰমীয়া ব্যাখ্যা চলাই অহাৰ অভিযোগ। মোৰ নাম অক্ষয় কুমাৰ ঘোষ, মই ছিনিয়ৰ ডিও আৰু ডিষ্ট্ৰিক্ট নডেল অফিচাৰ হয়। মই পেষ্টিচাইড ফাৰ্টিলাইজাৰ আৰু চিডৰ, কিন্তু আহি দেখিছোঁ যে তেওঁলোকৰ যিটো কোম্পানীৰ প্ৰডাক্ট, এই প্ৰডাক্টটো এইটো আপোনাৰ চাওক, এইটো অৰিজিনেল হয়। ইয়াৰ কালাৰটো চাওক আপুনি অলপ লাইট কালাৰ, আৰু এইটো ডুপ্লিকেট, ডুপ্লিকেটটো চাওক আপুনি অলপ ডাৰ্ক কালাৰ। আৰু তেওঁলোকে যিটো স্কেন কৰিছিলে কিউ আৰ কোডটো, এইটোত স্কেন নহয়, কিন্তু ইয়াৰ কিউ আৰ কোডটো কিন্তু স্কেন হয়। ঠিক তেনেকৈ বাকীবিলাক কিছুমান আৰু এটা ইউপিআইৰ এটা প্ৰডাক্ট চালোঁ, চাপ বুলি, সেই চাপতো আমি একেটা বিসংগতিয়ে দেখা পাইছোঁ, দুটা বেলেগ বেলেগ, এইবিলাক ডুপ্লিকেট প্ৰডাক্ট দেখিছে। এই বাতৰিটো হ'ল কৰ দৰং ডিষ্ট্ৰিক্টৰ আলিয়া এগ্ৰ' এজেঞ্চি, সেই দোকানখনত ইউ পি এল কোম্পানীৰ ডুপ্লিকেট ৰাসায়নিক ঔষধ পাইছে, আৰু ইণ্ডোফিল যিটো কোম্পানী, ইণ্ডোফিল কোম্পানীৰ ডুপ্লিকেট ঔষধ পাইছে। আপোনালোকে ভাবিবই নোৱাৰিব, এনেকুৱা কিছুমান দোকানী আছে, মই প্ৰত্যেক দোকানীকে নকওঁ, এনেকুৱা কিছুমান দোকানী আছে যিবিলাকে কৃষকৰ তেজ শুহি শুহি খাই আছে। কাৰণ আজিকালি সহজ কথা, ডুপ্লিকেট কাম কৰিলে, দুই নম্বৰী কাম কৰিলে বহুত ধনী হ'ব পাৰি, বহুত টকা উপাৰ্জন কৰিব পাৰি। কিন্তু এই কৃষকসকলৰ কথা সেইসকল মূৰ্খই কিন্তু কেতিয়াও চিন্তা নকৰে। ইয়াৰ আগতে কিছুদিন আগতে বৰপেটাত এটা নিউজ ওলাইছিল, আপোনালোকে হয়তো বহুতে দেখিছে বা কিছুমানে দেখাও নাই, এই যিটো মিউৰেটেড অফ পটাছ, সেই পটাছটো কি কৰিছে জানে বন্ধুসকল? সেই পটাছটো হ'ল খোৱা নিমখত ৰঙা ৰং সানি, যিহেতু মিউৰেটেড অফ পটাছটো অলপ ৰঙা ৰঙা, সেই খোৱা নিমখত ৰঙা ৰং মিহলাই বস্তাকে বস্তা সেইবিলাক খেতিয়কৰ তাত বিক্ৰী কৰে। সেইটো ধৰাত পৰিছে, সেইটো ইণ্ডোৰমা কোম্পানীৰ মানুহে গৈ ধৰাত পেলাইছে। কাৰণ সেই পটাছ যেতিয়া কৃষকে ব্যৱহাৰ কৰিছিল, ব্যৱহাৰ কৰাৰ পাছত সেই খেতিবোৰ জ্বলি গৈছিল, আৰু তেতিয়া তদন্তত ওলাল যে এই পটাছবোৰে মানে এই খেতিবিলাক জ্বলাইছে, কাৰণ সেইবিলাক পটাছ নহয়, সেইবিলাক নিমখ আছিল। কিন্তু দুখৰ বিষয়, এনেকুৱা ধৰণৰ দোকানীবিলাকক যেতিয়া তদন্তত ধৰা পৰে, ধৰা পৰাৰ পাছত কি হয় সেইটো গম নাপাওঁ। এতিয়া কৃষি বিভাগ মেনেজে হয় নে কি হয় সেইটো ধৰা খুব টান। কাৰণ কিয়, মই এটা কথাই মই বুজি নাপাওঁ, যিকোনো দোকানে যদি ডুপ্লিকেট ৰাসায়নিক ঔষধ বা ৰাসায়নিক সাৰ যদি ধৰাত পৰে, তেওঁলোকৰ লাইচেঞ্চখন লগা লগ কাটি দিব লাগে, বেন কৰি দিব লাগে। যেতিয়া তেনেকুৱা দোকানীৰ লাইচেঞ্চ যেতিয়া বেন কৰি দিয়া হ'ব বা তেনেকুৱা দোকানীৰ যেতিয়া লাইচেঞ্চ কাটি দিয়া হ'ব, তেতিয়া বাকী দোকানীবিলাকে অলপ ভয় খাব। কিন্তু সেইটো এতিয়া কৰে না নকৰে মই নাজানো, কাৰণ সেইবিলাক পদক্ষেপ চৰকাৰেও ল'ব লাগে আৰু কৃষি বিভাগেও ল'ব লাগে। আৰু মই এটা পৰামৰ্শ দিব খুজিছোঁ, কৃষি বিভাগে এইবিলাক ক্ষেত্ৰত শুই থাকিলে নহ'ব, প্ৰত্যেক দোকানে দোকানে চেক কৰিব লাগে, কি মেডিচিন ব্যৱহাৰ কৰি আছে, কি ৰাসায়নিক সাৰ ব্যৱহাৰ কৰি আছে কৃষকে, বা কি বিক্ৰী কৰি আছে দোকানীবিলাক, এইবিলাক আচলতে কৃষি বিভাগেও অলপ আগভাগ ল'ব লাগে। লগতে যিবিলাক কোম্পানী আছে, ধৰ বায়াৰ ক্ৰপ চায়েন্স, টাটা ৰেলিছ, এইচ পি এন, ট্ৰপিকল, মাল্টিপ্লেক্স, এনেকুৱা যিমানবোৰ কোম্পানী আছে, মেনকাইণ্ড, এই কোম্পানীবোৰৰ কৰ্মকৰ্তাসকলৰ দোকানী দোকানবিলাকত অলপ চোৱা চিতা কৰিব লাগে যে তাত কিবা ডুপ্লিকেট বস্তু বিক্ৰী হৈ আছে নেকি। আপোনালোকে নাভাবিব, কাৰণ আজিকালি যিবিলাক নোট, এই আমি যিবিলাক টকা, 500 টকীয়া নোট বা 200-100 টকীয়া নোট, এইবিলাকৰ ডুপ্লিকেট ওলাইছে, আপোনালোকে আগৰ পৰাই জানে। গতিকে য'ত টকা ডুপ্লিকেট কৰিব পাৰে, আৰু এইবিলাক হৈছে সাধাৰণ, এই পেকেটবিলাক কম্পিউটাৰত মাৰি আনিলেই হ'ল। গতিকে বহুত কৃষকে, শিক্ষিত কৃষকে হওক বা অশিক্ষিত কৃষকে হওক, সেই ডুপ্লিকেট বস্তুটো তেওঁলোকে ধৰিব নোৱাৰিব। কাৰণ কিয়, ইণ্ডোফিল কোম্পানীৰ
নামটো চিল চহী একে দিব, দি তাত ডুপ্লিকেট বস্তু ভৰাই দিব। ঠিক তেনেকে মাল্টিপ্লেক্সৰত এনেকৈ কৰিব, কোম্পানীৰ নামবিলাক ঠিকে দিব কিন্তু বস্তু ডুপ্লিকেট। গতিকে এনেকুৱা ধৰণে বহুত দোকানে এইবিলাক কৰি আছে। আৰু মই আপোনালোকক এটা কথা মই জনাওঁ, মই বহুদিনৰ পৰা গম পাওঁ, এই যিটো আমি ধান খেতিত ব্যৱহাৰ কৰোঁ মাল্টি মাইক্ৰো নিউট্ৰিয়েন্টছ, যিটো আমি ধানত দিয়া ভিটামিন আমি আমাৰ খেতিয়কসকলে ব্যৱহাৰ কৰে, সেই ভিটামিনবিলাকে তেওঁলোকে সেই কি প্ৰডাক্ট আনে নাজানো বস্তাক বস্তাই লৈ আহি কিছুমান দোকানী সেইবিলাক পেকিং কৰে, পেকিং কৰি মাৰ্কেটত অধিক লাভত বিক্ৰী কৰি আছে। ঠিক তেনেকৈ টাটা কোম্পানীৰ যিবিলাক ট্ৰাছেল, ট্ৰাছেলো ঠিক তেনেকুৱা কাম কৰি আছে, মানে ট্ৰাছেল কোম্পানীটো টাটাৰ নাম দি ট্ৰাছেলো তেনেকৈ বিক্ৰী কৰি আছে। গতিকে এনেকুৱা কিছুমান দোকানী আছে, কেৱল দুই নম্বৰী, কেৱল দুই নম্বৰী, কৃষকৰ কথা মুঠেই চিন্তা নকৰে। আপোনালোকে এটা কথা জানে, এটা কৃষক যদি মৰিব লগা হয়, এটা কৃষকৰ যদি মৃত্যু হয় কিমানটা পৰিয়াল ক্ষতিগ্ৰস্ত হয় আপোনালোকে সেইটো জানে? দহৰ অধিক পৰিয়াল ক্ষতিগ্ৰস্ত হয়। কাৰণ কিয়? এটা কৃষকে বছৰত তেওঁ কিমান খেতিৰ সামগ্ৰী উৎপাদন কৰে, এই শাক পাচলিবিলাক যে তেওঁলোকে উৎপাদন কৰে, সেই তেওঁলোকৰ শাক পাচলি খাই কিমানটা পৰিয়ালে বাচি আছে, কিমানটা পৰিয়ালে বাচি আছে? আজি যদি সেই কৃষকজনৰ মৃত্যু হয়, সেই পৰিয়ালকেইটাই এই শাক পাচলিখন, এই শাক পাচলিখিনিৰ পৰা আঁতৰি থাকিবলগীয়া হয়। গতিকে এটা কৃষকৰ মৃত্যুবৰণ হ'লে আমাৰ বহুত ক্ষতি হয়, সেই কথাটো আমি কেতিয়াও অনুধাৱন নকৰোঁ বা কেতিয়াও আমি অনুভৱ নকৰোঁ। গতিকে সেইকাৰণে মই কৃষি বিভাগক কাটৰ অনুৰোধ কৰিছোঁ, আপোনালোকে গোটেই অসমত যিমান দোকান আছে প্ৰত্যেক দোকানতে আপোনালোকে চেক কৰক, প্ৰত্যেক দোকানতে চেক কৰক, য'ত আপোনালোকে ডুপ্লিকেট ঔষধ পাব সেই দোকানতে আপোনালোকে সেই দোকানৰ লাইচেঞ্চ আপোনালোকে কাটি দিব, বেন কৰি দিব। গতিকে মই বেছি দীঘলীয়া নকৰোঁ, কাৰণ মই সদায় কৃষকসকলৰ লগত থাকিম আৰু সদায় কৃষকসকলৰ হৈ মই মাত মাতিম। মোৰ কণ্ঠ কোনেও ৰোধ কৰিব নোৱাৰে, মোৰ কণ্ঠ কোনেও ৰোধ কৰিব নোৱাৰে, মই সদায় সঁচা কথা কৈ যাম আৰু সদায় সঁচা কথাৰ কাৰণে মই যুদ্ধ কৰি যাম, অন্ততঃ মই কৃষকৰ হৈ। গতিকে মই এইখিনিয়ে ক'লোঁ, বেছি দীঘলীয়া নকৰোঁ, ভুল হ'লে ক্ষমা কৰি দিব, ধন্যবাদ।